অনলাইন ক্লাছ আৰম্ভ হৈছে আৰু সি লিখি আছে 1, 2, 3, 4, 1, 2, 50 লিখি আছে আৰু তাৰ লগত নাথাকিলেতো সি নেলেখে আৰু মই বিছনা চাফা কৰাৰ লগতে তাক লিখাই আছোঁ আৰু এই কাপোৰসমূহ বহুত কাপোৰ ধুবলৈ ওলাইছোঁ মাছজোপাৰ এটা গাঁৱলৈ আহিছিলে তাৰ পৰা মাছ লৈ এতিয়া কাটি বাছি ধুই ধাই মাছখিনি ভাজি ল'লোঁ এতিয়া আঞ্জা বনাবলৈ লৈছোঁ মাছৰ আঞ্জা আৰু মাছৰ আঞ্জা বনাম আজি আলুৰে আৰু এয়া আঞ্জাখন পটাপট হৈ গ'ল আৰু তাৰমানে ৰেচিপিটো আজি শ্বেয়াৰ নকৰিলোঁ আৰু এয়া আলুৰ সৈতে মাছকেইটা এতিয়া এৰি দিলোঁ আৰু লগতে ভাজিলোঁ আজি পটল আৰু এয়া আঞ্জাখন হৈ গ'ল গেছটো এতিয়া অফ কৰি থৈ দিওঁ আৰু এখেতে সোনকালে আজি ঘৰলৈ আহিলে আৰু আহোঁতে মোৰ কাৰণে বহু কাম আজি লগত লৈ আহিলে মানে মই মাছ ৰখাবলৈ তাক কল কৰা নাছিলোঁ আৰু বাটতে সিও মাছ পাই লৈ আহিছে আৰু এয়া কি মাছ ককটি মাছ আৰু ইয়াত আধা কিলোৰো বেছি মাছ আছে আৰু এতিয়া বাচি আছোঁ মাছকেইটা আৰু মাছ তেনেদৰে ভালকৈ বাচিব নাজানো তথাপিতো উপায় নাই বাচিব লাগিব মাছখিনি বাছি ধুই ধাই হালধি আনি ফ্ৰিজত সোমাই থৈ দিছিলোঁ আৰু এয়া মাছ ৰাতিলৈ আধা ভাজিলোঁ আৰু লগতে বনালোঁ দালি আৰু লগতে ভাজিলোঁ পিঁয়াজ আৰু এতিয়া বাচনখিনি আগত ধুই আনোগৈ পিছে পৰে আহি আপোনালোকক লগ পাই আছোঁ আৰু ৰাতিৰ সাঁজটো এতিয়ালৈকে মোৰ বনোৱা হৈ গ'ল হেল্ল' গাইজ এম বি আৰ ফেমিলি নতুন এটি ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ মই মুনমে আৰু আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ গতিকে চাই থাকক আগলৈ ভিডিঅ'টো এতিয়া 7:30 বাজিল এতিয়া চাহ কৰিবলৈ যাওঁ আৰু এতিয়া আগলৈ চাই থাকক ভিডিঅ'টো আৰু আজি চাহৰ লগত খাবলৈ কি বনাম লুচি বনাম গতিকে চাই থাকক এনেদৰে লুচি বনাম চাহ কৰা চচপেনটোত পানী অলপ সৰহকৈ দিছোঁ কাৰণ ল'ৰাৰ কাৰণে হলদিজ বনাম আৰু আধাখিনি পানী গিলাচটোত নুমাই ৰাখিলোঁ কাৰণ এইখিনি হলদিজ বনাবলৈ আৰু বাকীখিনি পানীত দি দিলোঁ চেনি চাহপাত বনি যাব এতিয়া চাহ এইদৰে বাতিটোত এবাৰ কাপটোত এবাৰ ঢালা ঢালি কৰিছোঁ কাৰণ এনেকৈ কৰিলে সোনকালে ঠাণ্ডা হৈ যাব লগতে হলদিজখিনিও ভালদৰে মিক্স হৈ যায় আৰু খাবলৈও জুতি লগা হয় চামুচেৰে ঘুটি
ফকাত কই আর এতিয়া হলিস কিনে দা খাবলৈ দি দিও আর কেদিন মানে মুৰত আজি পাচলি বেপাৰীটো আহিছে তাক ৰখিবলৈ দিলো সিৰা সময়ত আর এতিয়া পাচলি লৈ আছো পাচলি আজি অলপ বেলেগ বেলেগ ধৰণৰ পাচলি আনিছে মানে সাধাৰণতে বেগেনা পটল এবিলাক নানে আর আজি এবিলাক লৈ আহিছে এতিয়া বেগেনা লৈ লৈছো কারণ পোকে খোৱা থাকে নহয় আর সেইকাৰণে অলপ বাছি বাছি লৈ লৈছো আর বজারত কই কিন্তু এই বেপারীজনৰ পৰা পাচলি সমূহৰ দাম কিন্তু বহু কমত পোৱা যায় বজারত বেগেনার কিলো 40 টাকা আর ইয়াতে হি 20 টাকা কৈছে আর এয়া বিলাহী আনিছে বিলাহী 40 টাকা কিলো আর বজারত 80 টাকা বিলাহীৰ কিলো বর্তমান আর এয়া আনিছে রঙালাও রঙালাও প্রতিটোতে 20 টাকা কই আর পটল কিলো 40 টাকা কই আর বজারত পটল কিন্তু 60 টাকা আর বেপারীজনে কৈছে যে হি যেটো সাইকেলত আনে আর বর্তমান সময়ত হি আর বেশি লাভ না লাগে এনে কই কৈছে আর এতিয়া পাচলি কিনিলে নহয় পাচলি পটল কিনিলো পটল 15 টাকা আর বেগেনা বেগেনা 20 টাকা বিলাহি এক পোয়া 10 টাকা আর রঙালাউটো এটো 15 টাকা এতিয়া ফ্রিজত সোমাই থওঁ আর বহুদিনের মূরত এই যা দুদিন রোদ দিছে আর লড়াত এতিয়া সাইকেল চলাবলে ময়ে কলো কারণ ঘর সোমাই থাকি থাকি হিও সদায় বোর হয় আর রাস্তাটো শুকাই অল্প অবস্থাটো ভাল হয়েছে এইখানে ময়ে কলো সাইকেল অল্প চলোয়া মই চাই আছো এয়া ফ্রিজত থাকে মাছের অবস্থা একেবারে কটকটিয়া বরফ আর আপনাদের ফ্রিজত যদি মাছ সোমাই থাকে ডিপ ফ্রিজত থাকে নে নর্মেল ফ্রিজত থাকে জানাবসুন আর মই মাছখিনি ডিপ ফ্রিজতে থাকছিল ন সেইখানে বরফ হয়ে গেল আর এটা ইয়াত গরম উতলা পানি ঢালিব লাগিব নহলে এইখানে এটা নগলিব কাটি দিব লাগে তাক আর এয়া মিঠাতেলর লই আহিছে বটলটো আর রবা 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 আর মই কৈছো হাতত যেহেতু লাগিব সেই কারণে আঠা লাগিব আগতে মিঠাতেল আগতে লগাই লৈছে আর এতিয়া কঁঠালটো কাটি আর এইমাত্র গা পা ধুই আহিলো কঁঠাল খালো কঁঠাল খাই গা ধুলো আর কঁঠালর মাত্র এটা গুটি রহে খালো কঁঠাল বেশি খাব নোৱাৰো আর আজি এই ভিডিওটোৰ বৰ বিশেষ একো দেখুৱা নহল আর এতিয়া আবেলি সময়ত অলপ ফুৰিবলৈ যাম গা পা ধুলো এতিয়া 6টা বাজি পাৰ হৈ গ'ল 6:30 বাজিলে আর এইখিনি ভিডিওটো আজি ভিডিওটোত অলপ খামখেয়ালি হৈ গ'ল মানে যোৱাকালি ভিডিওটো আৰম্ভ কৰিছিলোঁ তাৰপিছত যোৱাকালি যেনেকৈ আৰু কথা পতা নহল আর আজিৰ দিনটো তেনেকৈ গুচি গ'ল আশা কৰিছোঁ অহাকালিৰ ব্লগটো ধুনীয়াকৈ ৰাতিপুৱাৰ পৰা আৰম্ভ কৰিম আৰু আপোনালোকৰ লগত গোটেই দিনটো ভালদৰে কটাম তেতিয়াহ'লে আজি ভিডিঅ'টো এইখিনিয়ে সকলোকে নতুন এটা ভিডিঅ' লগ পোৱাৰ আশাৰে আজিলৈ সকললৈ টাটা বাই বাই।